স্পীড চলা আৰু স্পীড আৰু স্পীড সো আজি অৰুণাচলত মোৰ ছেকেণ্ড দিন মোৰ ভাগিনকেইটাই আনিলে মাছ ধৰিবলৈ মাছ আমি আজি নাক্ষৈ নলা বুলি এখন নৈ আছে আনি বেছি নাই আপোনাৰ এইটো অক্টোবৰ মাহ পানী প্ৰায় শুকাই গ'ল তথাপিও এইবোৰ দেখিছেনে এইবোৰ অলপ পানী জমা হৈ থাকে তাত সিহঁতে জেনেৰেটৰ মাৰে জেনেৰেটৰ মাৰি দিয়ে মাছবোৰ ওলায় নহ'লে ইয়াত মাছ ধৰিবলৈ অলপ অসুবিধা বহুত পানী নাই যিহেতু ন পানী থকা সময়ত বহুত এভেইলেবল মাছ ইয়াত আৰু এই কেনেকৈ মাৰে এইটো মই আজিলৈকে দেখা নাই চ' এটা ভিডিঅ' বনাব পাৰিম বুলিয়ে মানে গুচি আহিলোঁ সিহঁতৰ লগত আমি আহিলোঁ এই ওপৰফালৰ পৰা আৰু পানী যিহেতু এনেকৈ বৈ আহিছে আমি যদি কাৰেণ্ট ওপৰফালৰ পৰা মাৰোঁ পানীটো লেতেৰা হৈ যাব মাছবোৰ দেখি নাপাম চ' সেইকাৰণে কি হ'ল এতিয়া আমি তললৈ ফাৰ্ষ্ট গৈ ল'ব লাগিব তাৰপিছত আকৌ উভতি উভতি মাৰিব লাগিব আমি একচুৱেলি উল্টাকৈ আহি পালোঁ এইবোৰ ইকোৱা এইবোৰ বেৰ চেৰ বনায় বহুত আছে এইবোৰ ইকোৱা আপুনি এইবোৰ বেৰ চেৰ বনাবলৈ ইউজ হয় অৰুণাচলত এইটো বহুত ইউজ হয় আমাৰ অসমত এইটো হেৰাই গ'ল এইটো ইনভাৰ্টাৰ বেটাৰী আৰু এইকেইটা হাথিয়াৰ ইয়াৰ পৰা কাৰেণ্ট যায় মাৰি দেখাই দে এবাৰ কেনেকৈ মাৰে ঐ মোক নহয় অঁ এইটো পুৰা কাৰেণ্ট আহি আছে দেখিছেনে এতিয়া ওপৰত মাছ মাৰি দিব ওপৰত ঐ মোক নামাৰিবি ওলাই দে এইটো বটিয়া মাছ অৰুণাচলৰ লোকেল মাছ নদী কি ধুনীয়া দীঘলীয়া দীঘলীয়া পুঠি মাছ লিখিয়া বা পাখিখন একদম বেলেগ বৰ ধুনীয়া পেটাৰ্ণটো দি ওপৰত কাৰেণ্ট মাৰি দিছে আৰু এইবোৰ মাছ দেখিছে চব চব এইখন আঁঠুৱাত পলাই যাব নোৱাৰে মাছ এই ডাঙৰ ডাঙৰ চেঙা মাছ কিবা কিবি মাছো আছে দেই এই জানি চক এইটো কলা চেঙা এইজনী পালোঁ পালোঁ এইছ আগে আগে কাৰেণ্ট মাৰি গৈছে পিছফালে ধৰি ধৰি গৈছে মানুহে আনে মাছ ধৰি আছে বিজি হৈ আছে মই পাথৰ কালেক্ট কৰিছোঁ গা ধুবলৈ ৰঙা দিলাম পাথৰ চক বাথৰুমত থাকিলে কি মজা পাথৰ যেনেকুৱা ধুনীয়া মই হৈ যাম ধুনীয়া মাছ আমি প্ৰায় 3 কেজি পালোঁ ইয়াত শিলগৰীয়া চেঙা খলিহনা চব পোৱা গ'ল দেই ধৰি ধৰি বহুত আন্ধাৰ হৈ গ'ল আৰু ইয়াত ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ আৰু শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'টো আৰু ছাবস্ক্ৰাইব কৰিব আৰু টিলিঙাটো বজাব নাপাহৰিব আৰু চলাই স্পীড আৰু চলা